Simen Sapori Police Tanani Osi Obizi Dekhaya Daigayalasine Thanayaw Labanani Bugliphainani Gobrab Zakham Jadon Hnanani Ozod Hnanani Sayaw Zonai SDPO Barbukmoni Dasa Khorangirini Sigaw Nongkhai Hnanani Bungdong Nona Haragasti Kora Hwana Amar Osi Goraki Nikhantot Amak Junaise Mu Junaise Ma Ki Bili Kom Ejon Manuha Kormo Kori Bhakpha Manujonok Jodi Police Ahi SDPO Barbukmoni Dasa Bungdongdi Simen Sapori Police Thanayaw Posko Ekaw Case register zanay karkhamanani chanay dairigiri Topondas ni sayaw sengnay pinne khalamne Gunindas ko Simen Sapori thanani OCA labanay zadungman. Are zebo dairigiri ni medical test khalamnani no hogar hornay zadung. আজি আৰক্ষী থানা আৰু এটো ঘেৰাও বুলি কব নোৱাৰি ভূকম্প ৰাতিপুৱাই মোক অচিয়ে এই বিষয়ে জনাইছিলে যে যোৱাকালি এজন ল'ৰা গুণীন দাস বয়স 30 বছৰ তেখেতক এটা পস্কো এক্টৰ এই মাহত আমাৰ এটা পস্কো এক্টৰ কেছ ৰেজিষ্টাৰ হৈছিলে যোনটো কেছত আমি আসামিজন এতিয়াও পলাতক অৱস্থাত আছে আমি বিভিন্ন ধৰণৰ সোর্স লগাই কিনে আমি গম পাইছিলোঁ যে এই গুণীন দাস তেখেতৰ ৰিলেটিভ হয় সেই সংক্ৰান্তত আমি তেখেতক সোধপোছ কৰিবৰ কাৰণে আমাৰ অস্থিৰে যোৱাকালি থানালৈ অনা হৈছিলে আৰু সোধপোছ কৰি আৰু যাৱতীয় যিখিনি আমাৰ এছপাৰ প্ৰচিজিয়ৰ মেডিকেল কৰাই কিনে তেখেতক ঘৰলৈ যাব দিয়া হৈছিল তাৰপিছত আমি পিছত গম পাওঁ যে ল'ৰাজনক আকৌ হস্পিটেলাইজ কৰা হয় সেই হয়তো বস্তুটোৱে থানাত তেখেতলোকৰ আত্মীয়সকলে আহি কিনে থানাত আহি কিনে অলপ হাই হুলস্থুল কৰিছিলে পিছত আমি পৰৱৰ্তী পৰ্যায়ত তদন্ত কৰি কিনে আমি গম পাওঁ যে তেখেতলোকে আমাক ক'ব বিচাৰিছিলে যে অচিগৰাকীয়ে আৰু থানাৰ মানুহসকলে ল'ৰাজনক সোধপোছ কৰাৰ অৱস্থাত প্ৰহাৰ কৰা বুলি কিন্তু পৰৱৰ্তী পৰ্যায়ত যেতিয়া মই আহি উপস্থিত হওঁ মই তদন্ত কৰি গম পাইছোঁ তেনেকুৱা ধৰণৰ কোনো হোৱা নাছিলে ইতিমধ্যে আমি ডক্টৰৰ পৰা ৰিপৰ্ট পোৱা গৈছে আৰু ডক্টৰৰ ৰিপৰ্ট আমি কালেক্ট কৰিছোঁ ডক্টৰেও কোনো ধৰণৰ ইঞ্জুৰি আমাৰ নাই দিয়া ল'ৰাটোৰ হৈ কিনে আমি ডক্টৰৰ ৰিপৰ্টত ন' ইঞ্জুৰিয়ে পাইছোঁ ডক্টৰে এইটো চাইন কৰি দিছে আৰু ডক্টৰৰ কিছু কিছু আমি কথা বতৰা হৈছে ডক্টৰৰ যোনজন ল'ৰাক এক্সামাইন কৰিছিলে ডক্টৰে এক্সামাইন কৰিছিলে সেই এক্সামাইন কৰাৰ ক্ষেত্ৰতো ডক্টৰে তাতে উল্লেখভাৱে লিখিছে যে তেখেতলোকক তেখেতৰ ঘৰতে তেখেতক ক'ৰবাত এব্ৰেশ্যন হ'ব পাৰে এব্ৰেশ্যন হোৱাৰ কাৰণে পৰি কিনে বা এনেকুৱা ধৰণৰ তাৰ কাৰণে ট্ৰিটমেণ্ট কৰা হৈছে এতিয়া ঘটনাটো তেখেতলোকে এটা বেলেগ এটা ৰূপ সজাবৰ কাৰণে চেষ্টা কৰিছিলে এইটো আপোনালোকেও নিশ্চয় চকুত আহি পৰিছেহি তথাপিও মই আমাৰ ওপৰৰ যিসকল বিষয়া আছে তেখেতলোকৰ লগত আলোচনা কৰিছোঁ আৰু তেখেতলোকক মই এই বিষয়ে অৱগতও কৰিছোঁ আৰু ল'ৰাজন যিহেতু ডক্টৰে ট্ৰিটমেণ্টৰ কাৰণে পঠাইছে তাৰ ওপৰত ভিত্তি কৰি এক মানৱতাৰ খাতিৰত তেখেতলোকক ডক্টৰৰ যাতে উন্নত চিকিৎসা কৰিব পাৰি তাৰ কাৰণে সহায়ৰ হাতো আমি আগবঢ়াইছোঁ আৰু আমি 108 আমি ফেচিলিটি কৰি দিছোঁ যাতে অতি সোনকালে মেডিকেল ফেচিলিটি যাতে ল'ব পাৰে না সন্দেহজনক তেখেতৰ যোনজন আমাৰ পস্কো কেষ্টৰ আসামী তপন দাস তেখেতো বৰ্তমান পলাতক হৈ আছে আমি বিভিন্ন পৰ্যায়ত আমি সোধপোছ আমাৰ অব্যাহত আছে আমি তদন্তৰ আমি লাগি আছোঁ তেখেতৰ ৰিলেটিভ হয় বুলি আমি গম পাইছোঁ এনেকুৱা হ'ব পাৰে তেখেতৰ ক'ৰবাত যায় আশ্ৰয় ল'ব পাৰে সেই সংক্ৰান্তত আমি সোধপোছৰ কাৰণে আমি মাতা আছিলে আমাৰ অচিয়ে মাতিছিলে আৰু তেখেতলোকক খালী সোধপোছ কৰা হৈছে আৰু সোধপোছৰ নামত কোনো ধৰণৰ হাৰাশাস্তি কৰা হোৱা নাই আমাৰ অচিগৰাকীও এই সংক্ৰান্তত আমাক জনাইছে মোক জনাইছে যে আমি এজ পাৰ প্ৰচিজিয়ৰ আমি কিছুমান আমাৰ গাইডলাইনছ আছে গাইডলাইনছ আমি ফ'ল' কৰি কিনে আমি কৰিছোঁ আমি মেডিকেল কৰাইছোঁ আৰু মেডিকেল কৰাৰ পিছত তেখেতে ঘৰত যাব পাৰোঁ বুলি কওঁতে তেখেতে নিজৰ ইচ্ছামতে আমি তেখেতক ঘৰত যাব দিয়া হৈছিল বুলি অচিগৰাকীয়ে জনাইছে আৰু ঘৰত যাই কিনে কি হৈছে কি নহৈছে এইটো এটা আপোনালোকে জানে এইটো ব্যক্তিগত বস্তু কাৰণ আমি যিহেতু থানা কেম্পাছৰ পৰা আমি তেখেতক আমি এজ পাৰ লিগেল হিচাপত আমি তেখেতক যাবলৈ দিয়া হৈছে তেখেত গৈছে ঘৰত যাই কিনে কেনেকুৱা হৈছে এই বিষয়ে আমি ল'ৰাসকলৰ পৰিয়াল তেনেকুৱাকৈ মোক অচিয়া নাই বুলি কৈছিলে যিহেতু ল'ৰাজনে নিজে যাব পাৰোঁ বুলি কোৱাৰ কাৰণে চাগে তেখেতক যাব দিয়া হৈছিলে উইদাউট উইকনেছ মানে যিহেতু সোধপোছ কৰা হৈছে ল'ৰাজনে কোনোবাই যদি কয় মই শাৰীৰিকভাৱে ঠিকে আছোঁ তেতিয়াহ'লে ল'ৰাজনক নিশ্চয় তেখেতে নিজেই যাব ধনৰ টোপোলা এইটো এইটো সেইটোতো সেইটোতো আপোনালোকে এইটো মোৰ সোধপোছ কৰাৰ আগতে আপোনালোকে কভাৰেজ কৰিছে সেইটো আপোনাৰ মানৱতাৰ খাতিৰত কৰা হৈছে কাৰণ তেখেতলোকে যিহেতু আহি কিনে আমাক মিছা এটা বদনাম দিব খুজিছে ল'ৰাজনক ল'ৰাজনৰ আৰ্থিকভাৱে দুৰ্বল মানুহ যাতে আৰ্থিকভাৱে যাতে তেখেতলোকক যাতে কোনো ধৰণৰ যাতে
সহায় অসুবিধা নহয় তেখেতলোকক ঔষধ পাতি কিনাৰ ক্ষেত্ৰত, সেইটো ভাবে এটা ব্যক্তিগতভাৱে তেখেতলোকক সহায় হয়। কিন্তু কেছ ৰিলেটেডৰ সংক্ৰান্তত তেখেতলোকে কোনো ধৰণৰ আমাৰ ফালৰ পৰা তেখেতলোকক কোনো ধৰণৰ আমি এক্সকিউজ কৰা নাই, আৰু আমি তদন্তত আমি আমাৰ পুলিচে যে তেখেতক প্ৰহাৰ কৰিছে কোনো ধৰণৰ আমি তথ্য প্ৰমাণ পোৱা নাই। আৰু ইভেন ডক্টৰৰ ৰিপৰ্টো এইটো আপোনালোকে লৈ যাব পাৰে, ডক্টৰেও তেখেতক কোনো ইঞ্জুৰি বা এছাল্ট হোৱা বুলি কিনে আমাৰ ট্ৰিটমেণ্টত যেতিয়া আমি থানাৰ পৰা ট্ৰিটমেণ্ট কৰিছোঁ তেনেকুৱা ৰিপৰ্ট দিয়া নাই। তাৰপিছত যদি তেখেতৰ যদি ঘৰত যোৱাৰ অৱস্থাত যদি গৈছে তেতিয়াহ'লে সেইটো তেখেতৰ সেইটো বস্তুটো ব্যক্তিগত, আৰু ধনৰ টোপোলা নহয়, ইমান শকত ধনৰ টোপোলা নহয় যাতে তেখেতলোকক এটা এটা মিনিমাম এইটো এটা মানসিক মানৱতাৰ তাৰমানে এটা সঁহাৰি, হা মানৱতাৰ সঁহাৰি যাতে আমি, কাৰণ সকলোকে চাবই লাগিব, আমাৰ পৰা যথেষ্টখিনি ৰাইজৰ আছে, আমি ৰাইজক গুৰুত্ব দিব লাগিব। তেখেতলোক আৰ্থিকভাৱে দুৰ্বল কাৰণে বুলি ভাবি তেখেতক সেইখিনি সহায়ৰ হাত আগবঢ়োৱা হৈছে। যদি তেখেতে যদি সেই সহায়ৰ হাত আগ ইতিমধ্যে গম পাইছোঁ সেই সহায়ৰ হাতটো তেখেতলোকে লোৱা নাই, তেখেতলোকে ঘূৰাই দিছে, তাৰ কাৰণে আমি কোনো ধৰণৰ তেখেতলোকক আমি জোৰ জবৰদস্তি কৰা নাই, তেখেতলোকক মানৱতাৰ ক্ষেত্ৰত আমি সহায়ৰ হাত আগবঢ়াইছিলোঁ, তেখেতলোকে লোৱা নাই। ধন্যবাদ। ডাফনা চানাই, আফাদাউদি চানাই, আঠিং মিজুনাই চানাই, খৰজৰা চানাই, আঠিং ফাৰ্ণিবো বলমনি জাঞ্জি চানানি আঠিঙাও চাহিদাই, যাইকে জেয়া গজামনিফ্রাই গজাম চানাই জাদোংলা, নোংথাংমোনা জিংগাসিনে নাংলা। নোংথাংমোননি থাকাই কম বেসনোনো লাবোদোং ফিল নেচার জয়েন্ট ফেন ওয়েল, বে থাও মালিশকৌ ফুনোব্লানো নোংথাংনি গাসাই চানাই জেঙ্গিয়া খারগোন। অবলা মানুষের গোবাব খালামকে অর্ডার আর গবাং মঞ্চিনে থাকাই নেবে জানবুং নাও ফোন খালাম 9974030703।